নমস্কার, মই শাহিদ, স্বাগতম জানাইছো মোৰ চেনেললৈ। আপোনালোকে নিশ্চয় কেতিয়াবা নহয় কেতিয়াবা অনলাইনত ফৰ্ম ফিল আপ কৰি পাইছে আৰু তাতে দেখা পাইছে যে কিছুমান ডকুমেণ্টছ আপলোড কৰিব লাগে, নাইবা ফটো আপলোড কৰিব লাগে, ছিগনেচাৰ আপলোড কৰিব লাগে, কিন্তু মোবাইলৰে যেতিয়া ফটো তোলে সেইবোৰ বহুত MB ফটো হয় আৰু বহুত পিক্সেলটো বেছি হৈ যায়, 3000-4000 পিক্সেল হৈ যায়, কিন্তু ফৰ্মত লিখা থাকে যে 300 পিক্সেল 200 পিক্সেল এনেকৈ নিৰ্দিষ্টকৈ ধৰা থাকে আৰু ফটোৰ 30 KB, 20 KB, 25 KB এনেকৈ আপলোড কৰাৰ কাৰণে ইয়াতে লিখা থাকে। কিন্তু আপুনি যেতিয়া 2 MBৰ এখন ফটো আপলোড কৰিবলৈ আপলোড নহয়, গতিকে এইটো সমস্যাৰ সমাধান কৰিবলৈ মই এইটো ভিডিঅ' বনাই আছোঁ। এইটো ভিডিঅ'ত আপোনাক দেখুৱাম আপুনি কোনো নিৰ্দিষ্ট এপছৰ সহায় নোলোৱাকৈ অনলাইনত কেনেকৈ সহজতে ফটোৰ পিক্সেল কমাব পাৰে, চাইজ MBৰ পৰা KBলৈ কনভাৰ্ট কৰিব পাৰে। এই গোটেইখিনি আজিৰ এইটো ভিডিঅ'ত মই দেখাবলৈ লৈছোঁ। গতিকে ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই আপোনাক অনুৰোধ জনাম, যদি আপুনি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি লওক আৰু ওচৰত থকা বেল আইকনটো কিন্তু প্ৰেছ কৰিবলৈ নাপাহৰিব, কাৰণ আগলৈ মই ইয়াতকৈ ভাল ভাল ভিডিঅ'বোৰ লৈ আহিম আৰু আপুনি যাতে সহজতে তাৰ ন'টিফিকেশ্যন পাই যায় তাৰ বাবেই আপুনি ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব। গতিকে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। গতিকে ভিডিঅ'টো আৰম্ভ আপুনি যিটো ডকুমেণ্টছৰ ফাইল চাইজ কমাব অৰ্থাৎ ৰিচাইজ কৰিব সেইটো ডকুমেণ্টছ প্ৰথমতে আপুনি কেমেৰাৰে ফটো মাৰি ল'ব। মই এইটো দেখুৱাই দিছোঁ, মই এইটো ফটো চাওক কেমেৰাৰে ফটো মাৰি লৈছোঁ। এইটো মোৰ প্ৰয়োজন অনুসৰি মই ক্ৰপ কৰি লৈছোঁ। এইটো ক্ৰপ কৰি লোৱাৰ পিছত চাওক মই ডিটেইলছত গৈ দেখুৱাই দিম ইয়াৰ চাইজটো। চাওক 318 KB চাইজ আছে আৰু পিক্সেলটো আছে 1291x1677 এইটো পিক্সেলত দিয়া আছে মোৰ। গতিকে মই এইটো পিক্সেলো কম কৰিম আৰু KBটো চাওক 318 KB আছে, মই 50 KBৰ তললৈ আনিবলৈ চেষ্টা কৰিম। আৰু তললৈ আনিবলৈ প্ৰথমতে আপুনি আপোনাৰ মোবাইল ফোনৰ ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰি ল'ব। ক্ৰম ব্ৰাউজাৰ অ'পেন কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব, তাত আপুনি চাৰ্চ কৰি দিব PICRESIZEP ক্ৰিচাইজ বুলি লিখি চাৰ্চ কৰি দিব। মই চাৰ্চ কৰি দিলোঁ। চাৰ্চ কৰি দিয়াৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব আৰু ইয়াতে লিখা পাব পিক ৰিচাইজ, তাৰ ওপৰত সৰুকৈ লিখা আছে চাওক PICRESIZE.com, আপুনি তাতে ক্লিক কৰি দিব। ক্লিক কৰি দিলোঁ মই। ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ দেখা পালোঁ। এইটো ইণ্টাৰফেচত গৈ চাই আপুনি তলত চাব কণ্টিনিউ টু এডিট পিকচাৰ, তাৰ ওপৰত লিখা আছে ড্ৰেগ এণ্ড ড্ৰপ এ ফাইল হিয়াৰ অৰ ক্লিক, আপুনি তাতে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে 4টা অপশ্যন দেখুৱাব, মই ফাইলছ ক'ৰ পৰা আপুনি ফটোকেশ্যন ছিলেক্ট কৰিব, মই ফাইলছৰ পৰা ছিলেক্ট কৰিম। গতিকে ফাইলছটো ক্লিক কৰিলোঁ। ইয়াৰ পিছত চাওক ওপৰত লিখা আছে ডাউনলোডছ আৰু তাৰ ছাইডত অৰ্থাৎ বাওঁপিনে দিয়া আছে 3টা বাৰ, মই তাতে ক্লিক কৰিম। ক্লিক কৰাৰ লগে লগে এইকেইটা বহুকেইটা অপশ্যন দেখুৱাব, মই ইয়াৰ পৰা গেলাৰী ছিলেক্ট কৰি ল'ম। চাওক একেবাৰে তলত গেলাৰী দিয়া আছে, মই গেলাৰী ছিলেক্ট কৰি লৈছোঁ। গেলাৰীৰ পৰা গোটেইখিনি ফটো দেখুৱাইছে, মই একেবাৰে ওপৰৰ লেফ্ট কৰ্ণাৰ ফটোখন ল'ম কাৰণ সেইটো মই ইতিমধ্যে ক্ৰপ কৰি লৈছোঁ। গতিকে সেইখন ছিলেক্ট কৰি ল'লোঁ। ছিলেক্ট কৰি লোৱাৰ পিছত ৱেবছাইটত এখন দেখুৱাব, এনেকৈ দেখুৱাবৰ পিছত আপুনি কণ্টিনিউ টু এডিট পিকচাৰ তাতে ক্লিক কৰিব। গতিকে মই ইয়াতে ক্লিক কৰি দিলোঁ। ক্লিক কৰি দিয়াৰ পিছত আকৌ এবাৰ তাতে ক্লিক কৰিব, তাৰ পিছত আপোনাৰ নতুন এখন পেজ খোল খাব। যদি নেট কানেকশ্যনটো শ্ল' হৈ থাকে তেন্তে অলপ সময় ল'ব পাৰে, বা যদি ফটোটোৰ চাইজ অলপ বেছি হয় সময় ল'ব। চাওক মোৰটো লোড হৈ গ'ল। লোড হৈ যোৱাৰ পিছত আপুনি তললৈ আহিলে আপোনাৰ ফটোখন বা যিখন ডকুমেণ্টছ লৈছিলে সেইখন দেখা পাব। তাৰ তলত আহিলে আপুনি চাব 50% স্মলাৰ বুলি অট'মেটিক লিখা আছে আৰু আপোনাৰ যিটো চাইজ আছিল অৰিজিনেল চাইজটো ইয়াতে দেখুৱাব আৰু 50% স্মলাৰ হ'লে ইষ্টিমেটেড ফাইনেল যিমান হ'ব আপোনাক ইয়াতে দেখুৱাই দিব। গতিকে যদি আপোনাৰ 50% স্মলাৰ কৰিবলৈ কৰিব, নহ'লে তাতে ক্লিক কৰি আপুনি 25% স্মলাৰো কৰিব পাৰে, 50% স্মলাৰো কৰিব পাৰে, 75% স্মলাৰো কৰিব পাৰে, নাইবা 1280 ৰিজলিউশ্যনৰ ল'ব পাৰে, 1024 ৰিজলিউশ্যনৰ ল'ব পাৰে, 800 ৰিজলিউশ্যনৰ ল'ব পাৰে, বা কাষ্টম চাইজ ল'ব। আপুনি কাষ্টম চাইজ লোৱাটোৱে বেটাৰ হ'ব কাৰণ বহুতো অনলাইন ফৰ্মত তাৰে পিক্সেলৰ চাইজটো দিয়া থাকে। মই ইয়াতে ৱাইডৰ ঠাইত লিখি ল'ম 180 পিক্সেল আৰু হেইটত লিখি ল'ম মই 280 পিক্সেল। চাপ'জ মোৰ 180x280 পিক্সেল ল'ব লাগে, ইয়াতে আপোনাৰ
বাহিরত তারপর ক্লিক করে দিব, বাহিরত ক্লিক করলে চাক ইস্টিমেটেড ফাইনাল 180/280 দেখাইছে, গতি এই জুম আউট করে দিছো। তারপর তলে আহিব, তলত আহি চাওক ইয়াতে লিখা আছে জেপিজি ম্যাক্সিমাম ফাইল সাইজ ব্রেকেটত দিয়ে আছে অপশনেল, ইয়াতে আপনার যিমান কেবি হয় পারিলে 1 KB কমকৈ দিব। মই 50 KB কথা কৈছিলো, সেইকাৰণে মই 49 KB ইয়াতে লিখি দিলো। লিখি দি চাওক তলত লিখা আছে আই এম ডান রিসাইজ মাই পিকচার, আপনি তাতে ক্লিক করে দিব। গতি মই ইয়াতে ক্লিক করে দিছো, ক্লিক করে দিয়ার পিছত আপনার কামখিনি হয়ে যাব। চাওক লিখা আছে ডান, ইয়োর ইমেজ ওয়াজ সাকসেসফুলি রিসাইজড, প্লিজ সেভ ইয়োর ইমেজ এজ ইট উইল বি অটোমেটিক্যালি ডিলিটেড উইথিন 20 মিনিটস। অর্থাৎ আপনার কৈছে যে 20 মিনিটের ভিতর যদি আপনি ফটোখন সেভ করে না রাখে তেন্তে এটু ডিলিট হয়ে যাব। ইয়াতে চাওক দেখাইছে সুন্দরকে যে অরিজিনাল আছিল 1291/1677 আর ফাইল সাইজ আছিল 311 KB, কিন্তু নতুনক হয়েছে চাওক 180/280 যেটু মই লিখি দিছিল। আর চাওক ফাইল সাইজটা 8 KB রূপান্তরিত আছে, মই 49 বলে দিছিল। আর আপনি এই নিজের ইচ্ছা মতে বনাই লব পারে। এতিয়া চাওক মই আপনার দেখাই দিম ভিউ ইমেজত গৈ ইমেজটো কেনেকুৱা হল। মই এটো চাওক টাচ করার পিছত এনেকে লোড হয়েছে, চাওক কিমানখিনি সরু হয়ে গেছে মোর ফটোখন। গতি ইয়ারপরে ব্যাক যাম, ব্যাক যাই ইয়াতে চাওক তলত লিখা আছে সেভ টু ডিস্ক, সেভ টু ডিস্কত মারিম। সেভ টু ডিস্কত মারার লগে লগে আপনার ফটোখন ডাউনলোড হয়ে যাব, আর ডাউনলোড হয়ে যাওয়ার পিছত আপনি ইয়ারপর ওপেন করব পারে। মই এবার ওপেন করে দেখাই দিম, চাওক মোর ফটোখন ওপেন হয়ে গেছে। আর এইটাই হচ্ছে আপনার রিসাইজ পিকচার। এনেকে আপনি আপনার ফটোগ্রাফ নাইবা সিগনেচার নাইবা যিকোনো ধরনের ডকুমেন্টস আপনি কেবি কমাব পারে বা পিক্সেল কমাব পারে। প্রথমত আপনি কমাবলে আপনার ফোনের ক্যামেরারে ফটো মারি লব, ফটো মারি লই তাতে আপনি ক্রপ করে লব। তারপিছতে ওয়েবসাইটত গিয়ে এনেকে মই দেখার দরে আপনিও আপনার যিকোনো ফটো বা ডকুমেন্টসর সাইজ কমাব পারে। ভিডিওটো শেষলৈ চোৱাৰ বাবে ধন্যবাদ। ভিডিওটো কেনে লাগিল কমেন্ট কৰি জনাওক, যদি ভাল লাগিছে লাইক কৰিব, শেয়ার কৰিব, আৰু আগলৈ এনেকুৱা নতুন নতুন পোষ্টৰ নটিফিকেশ্যন পাই থাকিলে চেনেলটো সাবস্ক্রাইব কৰাৰ লগতে ওচৰতে বেল আইকনটো প্ৰেছ কৰি দিব। গতিকে আজিলৈ এইটো ভিডিঅ' ইমানেই, আগলৈ নতুন এটা ভিডিঅ' লৈ অহাৰ আশাৰে আজিলৈ ধন্যবাদ।